যিবোৰ মানুহ আহিছে, সি হিন্দুৱে হওক মুছলিমে হওক, সকলোকে বাহিৰ কৰি ইয়াৰ পৰা আঁতৰাই পেলাব লাগিব। আৰু সেইটোৱে হৈছে আমাৰ মুখ্য উদ্দেশ্য। আৰু সেইকাৰণে অসমৰ ৰাইজে কথা দেখিছোঁ, এই আন্দোলনতো অসমত থকা, বিশেষকৈ গুৱাহাটীত থকা বিভিন্ন ভাষা বা বিভিন্ন ভাষা ভাষীৰ লোকে আহি অংশগ্ৰহণ কৰিছিল। সেইকাৰণে আজি মই বিশেষ নকওঁ, এটা মোৰ মই এটা অনুৰোধ জনাইছোঁ, কটন কলেজত যিখিনি অৰহণা অসমীয়া ল'ৰা আছে, বিহাৰী, পাঞ্জাৱী, মাৰোৱাৰী, মাৰোৱাৰীকে আদি কৰি ভাবিব সেইটো আহ্বান আমি কৰি আহিছোঁ সদায়। আৰু কটনৰ এই প্ৰচেষ্টাক ধন্যবাদ জনাইছোঁ, তেওঁলোকে যে ওলাই আহিছে এই ধৰণে। আৰু কালিও কালি পৰহি মোৰ ওচৰত বিভিন্ন কলেজৰ ছাত্ৰ ছাত্ৰী আহিছে এই বিষয়লৈ, আৰু মই সকলোৱে কৈছে যে কটনলৈ আহিবা, একেলগে কৰিম আমি, তেতিয়া বস্তুটো জোৰদাৰ হ'ব কথাটো। আৰু কেবৰ কেছটোতো আমি বিৰোধিতা কৰি আহিছোঁ সদায়, আৰু এই যুদ্ধ আমাৰ অব্যাহত থাকিব প্ৰথম কথা, এইটো বস্তু হ'বলৈ নিদিওঁ। আৰু যিটো চিভিল ৱাৰ এটা ক্ৰিয়েট কৰিব বিচৰা হৈছে ইয়াত বঙালী অসমীয়া বা মুছলিম হিন্দুৰ, যিটো আমি কেতিয়াও হ'বলৈ নিদিওঁ। আৰু এই ক্ষেত্ৰত আমি সদায় সজাগ হৈ থাকিম, আমি যুদ্ধ কৰি যাম নিশ্চিতভাৱে। যিহেতু দেখিবলৈ পোৱা গৈছে যে ছাত্ৰ সমাজৰ এই আন্দোলনে এক প্ৰবল আত্মবিশ্বাস যেন মানুহৰ মাজলৈ আনি দিছে, সকলোৱে একেলগে ওলাই আহিছে, আপোনাৰো আহ্বানক সকলোৱে সঁহাৰি জনাইছে, তাৰ পিছতো যেন ৰাষ্ট্ৰযন্ত্ৰই কোনো কাৰণ মানিব বিচৰা নাই অসমৰ এই প্ৰতিবাদৰ। তেওঁলোকে আচলতে তেওঁলোকে অসমক চিনি নাপায়। আচলতে প্ৰথম কথা, অসমখন অলপ বেলেগটো অন্য ৰাষ্ট্ৰত, অন্য ষ্টেটতকৈ, গতিকে সেই বস্তুটো চিনি পাব লাগিব প্ৰথমতে, আমাক বুজি পাব লাগিব, সেইটো বুজাই দিয়াটো আমাৰ দায়িত্ব। আমি সেইটো বুজাই দিম তেওঁলোকক যে আমি বেলেগ, আমাৰ মানসিকতা বেলেগ, আমি বেলেগ, আমি আমাৰ ধৈৰ্য শক্তি বেলেগ। ইমান বছৰ ধৈৰ্য ধৰি আছোঁতো, কথাটো সেইটো হৈছে যে জন্মৰ পৰা দেখি আহিছোঁ অসমত সদায় মানে অশান্তি কিবা কিবি, আৰু বেছিভাগ কেন্দ্ৰীয় চৰকাৰৰ কাৰণে হয়। চ' তাৰ বিৰুদ্ধে আমি এতিয়া যুদ্ধ দিম, আমি একেলগে থাকিম। Come on, stop.